নমস্কাৰ বন্ধুসকল, শংকজিত কিচেনৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। বন্ধুসকল, এইবাৰ অসমৰ জ্যেষ্ঠ সাংবাদিক অনুপম চক্ৰৱৰ্তীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ দাখিল কৰিছে পিঞ্চি গগৈয়ে। যোৱা কেইদিনমান আগতে NK TV-ত এটা অনুষ্ঠান সম্প্ৰচাৰিত হৈছিল আৰু সেই অনুষ্ঠানৰ পিছতে ফেচবুকত লাইভ আহি পিঞ্চি গগৈয়ে অনুপম চক্ৰৱৰ্তীৰ বিৰুদ্ধে ভয়ংকৰ অভিযোগ দাখিল কৰিছে। সঁচাকৈ কোন সঁচা কোন মিছা সেইটো কথা আমি ক'বলৈ নিবিচাৰোঁ। প্ৰথমতে শুনি লওঁ আহক, এই পিঞ্চি গগৈয়ে অনুপম চক্ৰৱৰ্তীৰ বিৰুদ্ধে এই ভয়ংকৰ অভিযোগটো কিদৰে দাখিল কৰিছে তেখেতৰ নিজৰ ভাষ্যটো শুনি লওঁ আহক। অনুপম দাই, তাহাঁতৰ ওপৰত কি হ'ল কি নাজানো, কি ষ্টেটমেণ্ট লৈছে মই নাজানো। আৰু অনুপম দাই যোৱাৰ লগে লগে মোৰ মাক পাগলী বুলি কয়, তহঁতৰ নিচিনা মানুহবিলাকৰ একোৱেই নাই, মাল নাই, মাথাত নাই বুলি কৈ দিছে, মাক কৈ দিছে। মাথাত নাইকিয়া মানুহ তহঁতি এইবিলাক কিয় কৈছ? তহঁতি বাচিবলৈ হ'লে সেইখিনি কথা ক'ব লাগিছিল, সেইখিনি কথা নকোৱা এদিন তহঁতি তই বাচি গ'লিহেঁতেন, এইবিলাক অনুপম দাই মোক কৈছে, ক'ব কাৰণে শিকাই দিছে গৈ পিনে। আৰু আধা ঘণ্টা এক ঘণ্টা ধৰি অনুপম দাই আগে ভাগে কথা পাতিছে। চ' বন্ধুসকল, আপোনালোকে ইতিমধ্যে শুনিলে পিঞ্চি গগৈয়ে অনুপম চক্ৰৱৰ্তীৰ বিৰুদ্ধে যি ভয়ংকৰ অভিযোগ দাখিল কৰিছে ইয়াৰ সত্যতা কিমান। বন্ধুসকল, সঁচাকৈ অনুপম চক্ৰৱৰ্তীয়ে পিঞ্চি গগৈ এনে বিবাহ কৰিছিল নে, অনুপম চক্ৰৱৰ্তীয়ে সঁচাকৈ পৰাগ দাসৰ পৰা ধন লৈছিল নে, এই সকলোখিনি কিন্তু এটা সন্দেহৰ মাজত সোমাই পৰিছে। কোন সঁচা কোন মিছা সময় সোঁতত আপোনালোকে হয়তো নিশ্চয় পিছতহে গম পাব। কিন্তু মই ভাবোঁ যে অনুপম চক্ৰৱৰ্তীৰ এনে চৰিত্ৰ মানুহ অনুপম চক্ৰৱৰ্তী আজিলৈকে যিমান দিন পাইছোঁ কিন্তু তেখেতৰ চৰিত্ৰত অকণো দাগ নাই। কিন্তু পিঞ্চি গগৈ যি তেখেতৰ চৰিত্ৰত দাগ সানিবলৈ চেষ্টা কৰিছে ই কিন্তু কিমান সত্য আমি এতিয়াও গম পোৱা নাই। গতিকে বন্ধুসকল, আপোনালোকৰ মতামত কি আগবঢ়াবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিল। যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰক, নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম।